মারে বেজাৰত ঐ হুমা মেতি বেলা চুপ বিহুৰ কাপোৰ ধুবলৈ অ নিৰুমাই ঐ যৌৱনে কি বুজি হা নন্দে মাত আৰু মই টেমকৰ সন্তান বিশ্বাস কৰোঁ মই নিজকে বিশ্বাস কৰিব নোৱাৰোঁ আৰু তোক কেনেকৈ বিশ্বাস কৰিম মই ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।